বিশ্বজুৰি এতিয়া সন্ত্ৰাস সৃষ্টি হৈছে এমপক্সৰ। এমপক্স কি? এমপক্সক পূৰ্বতে বা এতিয়াও মাংকি পক্স বুলি কোৱা হয়। আৰু বিশ্বজুৰি সন্ত্ৰাস কিভাৱে সৃষ্টি হৈছে কাৰণ বিশেষভাৱে উদ্বিগ্ন হৈ পৰিছে ডব্লিউ এইচ অ বিশ্ব স্বাস্থ্য সংস্থা। কাৰণটো হৈছে এতিয়া এনেধৰণে এমপক্স বিয়পিছে বিশেষকৈ আফ্ৰিকাত। আফ্ৰিকাত এতিয়ালৈকে আজিৰ দিনটোলৈকে কমেও 15,000তকৈ অধিক কেছ ৰেজিষ্টাৰ হৈছে হস্পিটেলসমূহত য'ত চিকিৎসা প্ৰদান কৰি থকা হৈছে, আৰু 500তকৈ অধিক লোকৰ মৃত্যু হোৱাৰ তথ্য ইতিমধ্যে আহি হাতত পৰিছে। এতিয়া আফ্ৰিকাৰ পৰা লাহে লাহে বিয়পিবলৈ আৰম্ভ কৰিছে আৰু আনকি আমাৰ চুবুৰীয়া দেশ পাকিস্তানতো এমপক্সে দেখা দিছে, যাৰ ফলত এতিয়া ভাৰততো এক এলাৰ্ট ঘোষণা কৰাৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। এমপক্স কি? আমাৰ যি সৰু আইৰ লক্ষণ ঠিক তেনেধৰণে, এমপক্সৰ লক্ষণো ঠিক তেনেধৰণে, সৰু সৰুকৈ টেমুনা বন্ধা, তাত অকণমান জুলীয়া থকাৰ দৰে যি এক আমি সাধাৰণতে আই ওলালে যি বুলি কওঁ বা আমাৰ বসন্ত ওলালে আমি যি ধৰণে লক্ষণ দেখা পাওঁ প্ৰায় একে। কিন্তু এমপক্স আচলতে প্ৰথমতে বান্দৰ বা নিগনি শহাপহুৰ দেহত দেখিবলৈ পোৱা গৈছিলে আৰু সেইবাবে বিশেষকৈ বান্দৰৰ দেহত থকাৰ বাবে মাংকি পক্স হ'ল। গতিকে এতিয়া লাহে লাহে সেয়া যেতিয়া মানুহৰ শৰীৰত বিয়পি পৰিল, এইখিনি এটা কথা উল্লেখ কৰিব লাগিব, অৱশ্যে এতিয়ালৈকে ভাৰতত প্ৰৱেশ নাই কৰা বা ভাৰতত এতিয়ালৈকে কাৰো দেহত সংক্ৰমণ হোৱা নাই, কিন্তু এই কথাটো আমি নুই কৰিব নোৱাৰোঁ যে নহ'ব পাৰে। কাৰণ যেতিয়া আমি কৰোণাৰ সময়ছোৱাত দেখিছিলোঁ যে কৰোণাৰ সময়ছোৱাটো প্ৰথম অৱস্থাত যেতিয়া সমগ্ৰ বিশ্বজুৰি আতংকৰ সৃষ্টি হৈছিলে সেই সময়ছোৱাত ভাৰতত কিন্তু কিছু পলমকৈহে কৰোণা আহিছিলে, আৰু তেতিয়া আহিছিলে যেতিয়া বাহিৰৰ পৰা সেইসকল লোক ইয়ালৈ আহিছিলে যিসকল সংক্ৰমিত লোক আছিলে আৰু তেওঁলোকৰ দ্বাৰা ভাৰতত বিয়পি পৰিছিলে। গতিকে এই ক্ষেত্ৰতো সাৱধান হোৱাটো এইবাবেই উচিত কাৰণ এতিয়া আফ্ৰিকা আজিকালি ক'বলৈ গ'লে যে আফ্ৰিকা কিমান দূৰ এনেধৰণে হয়তো মানুহে ক'ব, কাৰণ বহু লোক তাত ফুৰিবলৈ যায়, বহু লোকে তাত আছে, তেওঁলোকে কৰ্মসূত্ৰে তাত আছে বা ব্যৱসায়িক সূত্ৰে তাত আছে, আৰু যেতিয়া তেওঁলোকে ইয়ালৈ আহিব ভাৰতলৈ প্ৰৱেশ কৰিব বা তাত যেতিয়া সংক্ৰমণ বৃদ্ধি পাব ভয় খাই তেওঁলোকে হয়তো ইয়ালৈ আহিব, আৰু যেতিয়া তেওঁলোক ইয়ালৈ আহিব তেওঁলোকৰ দেহৰ পৰা ইয়াত খুচৰাৰ সম্ভাৱনা অধিক বুলি ক'ব পাৰি। এতিয়া কথা হৈছে খুচৰা, হয় খুচৰে, কাৰণ থু খেকাৰৰ পৰা খুচৰে, থু খেকাৰৰ পৰা এই সংক্ৰমণ বৃদ্ধি হয়। মাংকি পক্স যিহেতু থু খেকাৰৰ পৰা যিগৰাকী ৰোগী সেই ৰোগীগৰাকীৰ দেহৰ পৰা অন্য লোকলৈ বিয়পিব পাৰে, আৰু লক্ষণসমূহৰ ভিতৰত জ্বৰ কাহ চৰ্দি থাকিবই, নিয়মিত ৰূপত জ্বৰ কাহ চৰ্দি থাকিব, আৰু সমান্তৰালভাৱে আমি কৈছোঁৱে যে যিধৰণে টেমুনা বান্ধে আৰু সেই টেমুনাৰ ভিতৰত পানী বা জুলীয়া পদাৰ্থ দেখিবলৈ পোৱা যায় সেইমতে ঠিক আমাৰ যেনেধৰণে আই ওলায় বুলি কোৱা হয় একেটাই লক্ষণ, কিন্তু ই হৈছে অধিক মাৰাত্মক, অধিক মাৰাত্মক। আৰু সমান্তৰালভাৱে আমি যদি চাওঁ যে 2021-22 সময়ছোৱাত প্ৰকৃততে কেৰেলাতো কেইবাটাও কেছ এনেধৰণে ৰেজিষ্টাৰ হৈছিলে বা চিকিৎসালয়সমূহত চিকিৎসা প্ৰদান কৰি থকা হৈছিলে, প্ৰায় 27গৰাকী ৰোগীৰ দেহত এমপক্সৰ যি লক্ষণ সেয়া ধৰা পৰিছিলে, চিকিৎসা আগবঢ়োৱা হৈছিলে। গতিকে ই এটা অতিকৈ মাৰাত্মক আৰু ইয়াৰ বাবে সাৱধান হ'ব লাগিব। এতিয়া সাৱধান কেনেকৈ হ'ব? মাস্ক পৰিধান কৰাৰ কথা আহিছে পূৰ্বৰ দৰে, বা সাধাৰণ যদি জ্বৰ হয় বা চৰ্দি বা তেনেকুৱা ধৰণৰ কিবা লক্ষণ যদি আপোনালোকে দেখা পায় তেতিয়াহ'লে তাৎক্ষণিকভাৱে চিকিৎসকৰ ওচৰলৈ যাব পাৰে। আৰু কিছু তথ্য আছে যে সংক্ৰমণ ঘটাক লৈ পেলাই সাধাৰণতে এটা উদ্বিগ্নতা থাকে, হয় সংক্ৰমণ ঘটে, এমপক্স ইজনৰ গাৰ পৰা সিজনৰ শৰীৰলৈ যাব পাৰে, বিয়পিব পাৰে। আকৌ এবাৰ কৈছোঁ, কৰোণা যি সময়ছোৱাত যেনেধৰণে বাহিৰৰ পৰা অহা লোকৰ দেহত কৰোণা আহিছিলে, ইয়াত আহি সংক্ৰমণ বৃদ্ধি হৈছিলে, খুচৰিছিলে, ঠিক একেধৰণে এমপক্সৰ ক্ষেত্ৰতো বিশেষভাৱে সন্তান বা গৰ্ভৱতী মহিলাৰ দেহত সংক্ৰমিত হোৱাৰ আশংকা বেছি আছে, বিশেষকৈ গৰ্ভৱতী মহিলাসকল সাৱধান হ'ব লাগিব। এতিয়া এই এমপক্সৰ আৱিষ্কাৰ কেতিয়া হৈছিল? 1958 চনত এমপক্সৰ আৱিষ্কাৰ হৈছিল বুলি কোৱা হয়। প্ৰথমতে বান্দৰৰ গাত বসন্তৰ দৰে ৰোগ দেখিবলৈ পোৱা গৈছিলে, গতিকে এইসমূহেই হৈছে এক প্ৰকাৰ কাৰণ যিবোৰ কথা আমি ইতিমধ্যে কৈ গৈছোঁ। এতিয়া কথা হৈছে যে জৰুৰীকালীন স্থিতিৰ কথা কোৱা হৈছে, এতিয়ালৈকে কংগো গণৰাজ্যত সংক্ৰমণ অব্যাহত আছে আৰু কংগোত সংক্ৰমণ হোৱা ভাইৰাছবিধ আছিল ক্লেড আই। গতিকে সবিশেষ জনাৰ পূৰ্বে আমি আকৌ এবাৰ কৈছোঁ যে বিশেষভাৱে যদি আমি চাওঁ যে ইয়াৰ বাবে সাৱধান হ'ব লাগিব আৰু সাৱধানতাৰ ক্ষেত্ৰত কিছু কথা আহি পৰিছে, মই সাৱধানতাখিনি কৈ দিছোঁ, বাকী ইমান বিশদভাৱে এতিয়া নকওঁ। জ্বৰ উঠিলে নিজকে একাষৰীয়া কৰি ৰাখক, সঘনাই চাবোনেৰে হাত ধোৱক, চেনিটাইজাৰ ব্যৱহাৰ কৰক, যি সময়ছোৱাত আমি কৰোণাৰ সময়ছোৱাতো একেখিনি কামেই কৰিছিলোঁ। ছালৰ যি ৰঙা বা ফুলি উঠা অংশ সেয়া যদি চুইছে তেতিয়াহ'লে সেয়া হাত ধুব, শুকানকৈ ছাল ৰাখিব, কোঠাত আন লোক থাকিলে তেওঁলোকক মুকলিকৈ আপুনি তেনেধৰণে নাথাকিব, তেওঁলোকলৈ খুচৰিব পাৰে, আৰু আনে ব্যৱহাৰ কৰা সামগ্ৰীও আপুনি নুচুব, আপুনি ব্যৱহাৰ কৰা সামগ্ৰীও আনক চুবলৈ নিদিব, মুখ নিমখ পানীৰে ধুই থাকিব, বেকিং ছ'ডা দি কুহুমীয়া পানীৰে গা ধুব, এইখিনি হৈছে সাৱধানতা। এতিয়া কথা হৈছে এমপক্সৰ আৱিষ্কাৰৰ আমি বৰ বিশেষ এটা ডিটেইলছত আমি যাব লগা নাই, তথাপিতো কৈ দিছোঁ যে মাৰাত্মক কিয় হৈ পৰিছে, কাৰণ এই ভাইৰাছ দুটা প্ৰজাতি
ছাত্ৰী আছে, ক্লেড আই আৰু ক্লেড টু, ক্লেড আই ক্লেড টুত অধিকৈ মাৰাত্মক বুলি কোৱা হয় আৰু বিশেষকৈ ক্লেড আই মধ্য আফ্ৰিকাতে সীমাবদ্ধ আছিল বুলি কোৱা হয়। মই আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে এই যি ভাইৰাছবিধ বা এই যি ভাইৰাছ এয়া ক্লেড ওৱান ক্লেড টু, ক্ষমা কৰিব, ক্লেড ওৱান ক্লেড টু, গতিকে ইয়াত ই অতিকৈ মাৰাত্মক হৈ পৰে। কিন্তু আকৌ এবাৰ কৈছোঁ, বৰ এটা ভয় খাব লগা কথা নহয়, এতিয়ালৈকে ভাৰতলৈ অহা নাই, সংক্ৰমণ হোৱা নাই, সংক্ৰমিত হৈছে ওচৰ চুবুৰীয়া, আমি আকৌ কৈছোঁ পাকিস্তানত, সেইবাবে কিছু সাৱধানতাৰ কথা আহিছে। আৰু বিশেষভাৱে ইয়াৰ পূৰ্বতেও যিহেতু এনেধৰণে সংক্ৰমিত হৈ কেৰেলাত হৈছিলে, কেৰেলাত বিশেষভাৱে ৰোগীসকলৰ 27গৰাকীকৈ ৰোগী ধৰা পৰিছিলে, গতিকে যদি অকণমান আমি সাৱধান হৈ থাকোঁ নিশ্চয় আমি ৰক্ষা পৰিব পাৰিম। আৰু বিশেষকৈ কৈছোঁ যে সৰু আইৰ দৰেই লক্ষণ, গতিকে যিখিনি আমি সাধাৰণতে আমাৰ মানুহখিনি আমি জানো যে কেনেকৈ বসন্ত ওলালে আমি সাৱধান হওঁ, সেই তেনেধৰণে আমি সাৱধান হৈ থাকিলে হ'ল আৰু চিকিৎসকৰ পৰামৰ্শ ল'লে হ'ল। কিন্তু আকৌ কৈছোঁ, আকৌ এবাৰ দোহাৰিছোঁ, ভাৰতত এতিয়ালৈকে নাই হোৱা, গতিকে সাৱধানে থাকিলে হ'ল, এতিয়ালৈকে তেনেকুৱা ধৰণৰ খবৰ অহা নাই। কিন্তু পূৰ্বতে আহিছিল বাবে এক ডব্লিউ এইচ অই সকলোকে সমগ্ৰ বিশ্বজুৰি এক সাৱধানতা অৱলম্বন কৰিবলৈ তেওঁলোকে নিৰ্দেশ দিছে।